Exercise 3.3 question number 1. -2, 4, 3, -1, -1, 0, 1, 2 আৰু -3, -5 এই প্ৰতিটো বিন্দু কোনটো চক বা কোনডাল অক্ষত আছে কাৰ্টেসীয় সমতলত সংস্থাপন কৰি তোমালোকৰ উত্তৰৰ যথাৰ্থতা পৰীক্ষা কৰা। ইয়াত আমি কি কৰিব লাগিব, এই যি বিন্দু দিয়া আছে এই বিন্দু কেটা কোনটো চকত বা কোনটো অক্ষত আছে সংস্থাপন কৰি এটো পৰীক্ষা কৰি দেখুৱাব লাগিব। তাৰ মানে এইকেটা বিন্দু যদি আমি আগত বহুৱাই লওঁ তেতিয়া হলে কোনটো চকত বা কোনটো অক্ষত আছে এটো লিখিবলৈ সুবিধা হ'ব। প্ৰথমে চাও -2, 4 বিন্দুটো। -2, 4 বিন্দুটো কোনফালে থাকিব, x অক্ষৰ স্থানাংক -2 আৰু 4 y ওপৰ ফালে এইটো ইফালে হ'ব 2 ঘৰ আৰু ইফালে 4 ঘৰ। এই বিন্দুটো কোন চকত আছে, দ্বিতীয় চকত আছে। গতিকে এইটোৰ অৱস্থান লিখি ললো দ্বিতীয় চক। মই সুবিধাৰ বাবে এইটো আগত আঁকি লৈছো আৰু এই পইণ্ট কেটাও লিখি লৈছো। তাৰ পিছৰ বিন্দুটো 3, -1। 3, -1 বিন্দু 3 x অক্ষৰ মান +3, গতিকে +3 -1 তলফালে এইটো বিন্দু, এইটো হ'ব 3, -1 বিন্দু 3, -1, গতিকে এইটো কোনটো চকত আছে, 4 নম্বৰ চকত। এইটো হ'ব চতুৰ্থ চক। তাৰ পিছত -1, 0 মানে y অক্ষৰ ফালে না যায়, x অক্ষত -1, গতিকে এইটো অৱস্থানটো হ'ব এইটো -1, 0 ইয়াত লিখি দিলো। -1, 0 টো কত আছে তেতিয়া হলে x অক্ষত। তাৰ পিছত 1, 2 1 আৰু y অক্ষৰ স্থানাংক হল +2, গতিকে ওপৰ ফালে যাব। 1 সোফালে যাব, x অক্ষত প্লাস আছে, y অক্ষত প্লাস, গতিকে সোফালে আৰু ওপৰ ফালে। এইটো বিন্দু হ'ব 1, 2, এইটো আছে প্ৰথম চকত, গতিকে এইটো প্ৰথম চক। তাৰ পিছত -3, -5 x ৰ স্থানাংক -3, x অক্ষৰ স্থানাংক -3, y অক্ষৰ -5, গতিকে তলফালে -5 এইখিনিলৈকে আহিব। -3, -5 এইটো হ'ব -3, -5 বিন্দুৰ অৱস্থান। গতিকে এইটো কোনটো চকত আছে, তৃতীয় চকত আছে। এইটো আছে তৃতীয় চক। গতিকে এইটোৱে হ'ব এইটোৰ সমাধান।